আৰু পুনপটীয়াকৈ গৈছে বৰ্তমান বাজেট অধিৱেশনৰ মাজলৈ। আৰু এই কেন্দ্ৰবিলাক যে নিৰ্মাণ হৈ উঠে মই আশা কৰিছোঁ যে আগন্তুক সময়ছোৱাত শিশু আৰু পশুটিৰ যতনৰ ক্ষেত্ৰত লোৱা সুবিধাসমূহ অধিক সুফলভাৱে ব্যৱহৃত হ'ব। অধ্যক্ষ মহোদয়, একোটা অংগনবাদী কেন্দ্ৰৰ নিৰ্মাণৰ ক্ষেত্ৰত মই কৈছোঁৱেই আৰু আমাৰ এই সিদ্ধান্ত হৈছে আমি আগন্তুক সময়ছোৱা আমাৰ ৰাজ্যখনত নতুনকৈ 10,000টা এনে অংগনবাদী কেন্দ্ৰ নিৰ্মাণৰ আমি লক্ষ্য কৰিছোঁ আৰু ইতিমধ্যে প্ৰয়োজনীয়ভাৱে আমি তাৰ সিদ্ধান্তসমূহ বা পুঁজিসমূহ আমি আগবঢ়াই লৈ যাম। আমি অংগনবাদী কেন্দ্ৰসমূহত পুষ্টিকৰ খাদ্যৰ বাবে যি চাউল আমি ক্ৰয় কৰোঁ, অধ্যক্ষ মহোদয়, এই ক্ষেত্ৰতো আমাৰ চৰকাৰে এটা অতি বলিষ্ঠ সিদ্ধান্ত গ্ৰহণ কৰিছে, যিটো মই এটা পাৰ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ বুলি কৈছোঁ। যে অধ্যক্ষ মহোদয়, আমি আগতে অংগনবাদী কেন্দ্ৰবিলাকত যি SNP-ৰ জৰিয়তে পুষ্টিকৰ খাদ্য আমি যোগান ধৰিছিলোঁ, এইবাৰ আমি সেই চাউল আমি খাদ্য নিগমৰ পৰা ক্ৰয় কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু ইয়াৰ ফলস্বৰূপে যিখিনি ৰাহি পুঁজি হ'ব সেই ৰাহি পুঁজিবোৰো এই আঁচনিখনৰ অন্য খাদ্য সামগ্ৰীত আমি তাত ব্যৱহাৰ কৰিম। গতিকে মই অংগনবাদী কেন্দ্ৰৰ কনষ্ট্ৰাকশ্যন আৰু অংগনবাদী কেন্দ্ৰবিলাকত যিবিলাক পুষ্টিকৰ আহাৰ যোগান এই দুয়োখন আঁচনি স্বচ্ছভাৱে ৰূপায়ণ কৰাত বিশেষ গুৰুত্ব আৰোপ কৰিছোঁ। তৃতীয়তে, অধ্যক্ষ মহোদয়, এক উজ্জ্বল ভৱিষ্যতৰ প্ৰয়াসেৰে প্ৰতিটো শিশুৱেই প্ৰাথমিক বিদ্যালয়ত প্ৰথম খোজ পেলায়। অংগনবাদী কেন্দ্ৰ আৰু প্ৰাথমিক বিদ্যালয়সমূহে হৈছে শিক্ষা আৰু তথ্য আহৰণ বা সজাগতা সৃষ্টিৰ প্ৰথম স্থল। চৰকাৰৰ ব্যাপক প্ৰতিষেধক প্ৰদান কাৰ্যসূচীতো এই কেন্দ্ৰসমূহে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। কিন্তু অধ্যক্ষ মহোদয়, এই কথাষাৰো মই দুখেৰে কৈছোঁ যে আমাৰ বহুত অংগনবাদী কেন্দ্ৰত এতিয়াও বিদ্যুৎ যোগান নাই বা বহুত আমাৰ প্ৰাথমিক বিদ্যালয়বিলাকতো বিদ্যুতৰ যোগান নাই আৰু সেইকাৰণে নৱপ্ৰজন্ম শিক্ষণ ব্যৱস্থাটো অধিক শক্তিশালী কৰিবৰ কাৰণে আজিৰ শিশু আমাৰ ভৱিষ্যতৰ নাগৰিক, সেইকাৰণে এই অংগনবাদী কেন্দ্ৰ আৰু আমাৰ স্কুলবিলাকত আমি পৰ্যাপ্ত পানী যোগান, পৰ্যাপ্ত পোহৰ আৰু বিজুলী ভাংগাৰ ব্যৱস্থাৰ কাৰণে এই বাজেটত আমি ধন ধৰিছোঁ। এতিয়ালৈকে বৈদ্যুতিকৰণ নকৰা 48,805টা অংগনবাদী কেন্দ্ৰ আৰু 13,656খন প্ৰাথমিক বিদ্যালয় বৈদ্যুতিকৰণ আমি কৰিব লাগিব আৰু এই ক্ষেত্ৰত আমি 146 কোটি টকা আমি আবণ্টন দিছোঁ। অধ্যক্ষ মহোদয়, ইয়াৰ পিছত আৰু এখন নতুন আঁচনি সংযোগ কৰিছোঁ অন্ন যোজনা আঁচনিৰ লগত, সেইটো হৈছে অধ্যক্ষ মহোদয় অন্ন যোজনা আৰু অন্ন নিশ্চিত আঁচনি। অধ্যক্ষ মহোদয়, 2020-21 বৰ্ষৰ বাজেটত ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত সকলো হিতাধিকাৰীক বিনামূলীয়া চাউল দিয়াৰ বাবে আমি প্ৰস্তাৱ কৰিছিলোঁ। অন্ত্যোদয়া অন্ন যোজনাৰ ৰেচন কাৰ্ড ধাৰকসকলে বিনামূলীয়াকৈ প্ৰতিমাহে 35 কিলোগ্ৰাম চাউল পাই আহিছে। একেদৰে অগ্ৰাধিকাৰপ্ৰাপ্ত পৰিয়াল কাৰ্ডধাৰকসকলে প্ৰতিজন ব্যক্তিয়ে প্ৰতিমাহে 5 কিলোমিটাৰ চাউল বিনামূলীয়াকৈ পাই আহিছে। অধ্যক্ষ মহোদয়, আমি একে আন্তৰিকতাৰে এই আঁচনিখন আগবঢ়াই দিবলৈ ইচ্ছা প্ৰকাশ কৰিছোঁ। অৱশ্যে অধ্যক্ষ মহোদয়, আমি এটা কথা লক্ষ্য কৰিছোঁ যে আমাৰ সমাজৰ পৰিধিত এনে কিছুমান লোক আছে যিবিলাক অন্য যোজনাৰ পৰা বঞ্চিত হৈ আছে। আমি নিজে স্বচক্ষে আমি প্ৰত্যক্ষ কৰিছোঁ যে এনে কিছুমান লোক আছে যিসকলে ভিক্ষা মাগি তেওঁলোকৰ জীৱন নিৰ্বাহ কৰিছে, যিসকল গৃহহীন বা মানসিক বিকাৰগ্ৰস্ত, যিসকলে বস্তি এলেকাত পথৰ দাঁতিত বাস কৰে, সেই লোকসকলৰ পৰিয়ালৰ চিনাক্তকৰণ অভাৱ, তেনে লোক ৰেচন কাৰ্ডৰ তেওঁলোকৰ অভাৱ, সেই লোকসকলে এই খাদ্য সুৰক্ষা আইনৰ অধীনত সামৰি ল'ব পৰা নাই। কোভিড মহামাৰী আৰু দেশজুৰি হোৱা লকডাউনৰ সময়ছোৱাত তেওঁলোকৰ দুৰৱস্থা অধিক বৃদ্ধি পাইছিল। এই কঠিন সময়ছোৱাত বিভিন্ন স্বেচ্ছাসেৱী সংস্থা, জনহিতকাৰী সংগঠনসমূহে তেওঁলোকৰ সাহায্যৰ সৈতে স্বেচ্ছামূলকভাৱে আগবাঢ়ি অহাটো আমি প্ৰত্যেকে প্ৰত্যক্ষ কৰিছোঁ। এই জটিল সন্ধিখনত চৰকাৰৰ সৈতে হাতে হাত ধৰি থিয় হোৱা এনে সকলো ব্যক্তি আৰু স্বেচ্ছাসেৱী সংগঠনক আমি অভিবাদন জ্ঞাপন কৰিছোঁ। অৱশ্যে আমি বুজি পাওঁ যে সহায় আগবঢ়োৱাৰ ক্ষেত্ৰত এই ব্যক্তিবিশেষ আৰু স্বেচ্ছাসেৱী সংস্থাসমূহৰো সামৰ্থ্য সীমিত, সেয়েহে এইসকল নিপীড়িত অসহায় লোকক খাদ্য সুৰক্ষাৰ আওতালৈ অনাৰ কাৰণে ক্ষুধা নিবাৰণৰ উদ্দেশ্যে চৰকাৰে দৰিদ্ৰ নিশ্চিত আঁচনি এখন আৰম্ভ কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে। অধ্যক্ষ মহোদয়, এই নতুন আঁচনিখনৰ অধীনত নগৰ অঞ্চলত বা অন্যান্য ঠাইত ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ পৰা বাদ পৰি যোৱা এনে সকলো শ্ৰেণীক চৰকাৰে চিনাক্তৰ বাছনি কৰিব আৰু মহোদয় প্ৰতিষ্ঠিত স্বেচ্ছাসেৱী সংগঠনৰ জৰিয়তে অংশীদাৰিত্বত এনে সকলো শ্ৰেণীক আমি বিনামূলীয়াকৈ ৰন্ধন আহাৰ আমি যোগান ধৰিম। মহোদয়, অসম চৰকাৰে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত হিতাধিকাৰীসকলক বিতৰণ কৰা সুলভ মূল্যৰ দোকানৰ ডিলাৰৰ
মার্জিন প্রতি কুইন্টলত 101.1 টকাৰ পৰা 143 টকালৈ বৃদ্ধি কৰি ৰাজহুৱা বিতৰণ ব্যৱস্থাটো প্ৰণালীবদ্ধভাৱে সংস্কাৰ আনিছে। তদুপৰি অসম চৰকাৰে গাঁও পঞ্চায়ত পৰ্যায়ৰ সমবায় সমিতিসমূহ বৃহৎ পৰিমাণৰ বহুমুখী সমবায় সমিতিসমূহ পাইকাৰী উপভোক্ত সমবায় সমিতিসমূহক উৎসাহিত কৰিবলৈ খাদ্য শস্যৰ যোগান শৃংখলা ব্যৱস্থাপনাৰ ক্ষেত্ৰত সেইসমূহৰ দ্বাৰা আগবঢ়োৱা সেৱাৰ বাবে প্ৰত্যেকখন সমবায় সমিতিসমূহক 5,00,000 টকাৰ এক বছৰীয়া অনুদান আগবঢ়াবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। মহোদয়, অসম চৰকাৰ এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ড ৰূপায়ণৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ আৰু সেই ৰেচন কাৰ্ডৰ আন্তঃৰাষ্ট্ৰীয় ৰাজ্যিক আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্টেবিলিটি সক্ষম কৰাৰ বাবে এক প্ৰযুক্তিচালিত প্ৰক্ৰিয়া প্ৰদান কৰিব। এই দিশত প্ৰতিখন দোকানত ইলেক্ট্ৰনিক পইণ্ট অফ চেল ডিভাইচ স্থাপন আৰু আধাৰ লিংক কৰি ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ হিতাধিকাৰীসকলক সামৰি লোৱাৰ বাবে এক বৃহৎ পদক্ষেপ গ্ৰহণ কৰা হৈছে। মহোদয়, মই অন্ন যোজনাৰ বাবে এই বাজেটত 390.08 কোটি টকা ধাৰ্য কৰিছোঁ। অধ্যক্ষ মহোদয়, চাহ বাগিচাসমূহত 100,000,000 শ্ৰমিকসকলে বসবাস কৰে।